दौ नांगी आया नांगी बाबा डाके डाके रखुनो शेर से Oh,
ইয়াৰ পিছতে গাবলৈ চেষ্টা কৰিছো গোৱালপৰীয়া এটি লোকগীত। গৰম বহুত, ইয়াত মাছাত আৰু শুকাই গৈছেগে, ইমানেই গৰম। তাৰ মাজত যদি মই অকণমানো আপোনালোকক ভাল লগাব পাৰোঁ, মই আজি সাৰ্থক হ'ম ইমান গৰমত, হয়নে? আৰু শেষলৈকেও এটা অনুষ্ঠানো আছে, যিহেতু সকলোখিনি শিল্পীকো ইয়াতে থাকিবলৈ কৈছে, গতিকে মোৰ বাবে পৰম সৌভাগ্য আজি মিলিল, অন্তত মোৰ সন্মুখত আপোনালোকৰ নিচিনা গীত শুনিবলৈ বিচৰা শিল্পীসকল আছে, শ্ৰোতা দৰ্শক আছে, সকলোকে ধন্যবাদ জনালোঁ। এটি গোৱালপৰীয়া গীত সকলোৱে প্ৰায় সকলোৱে জানে, মই হ'লোঁ শিৱসাগৰৰ জীয়াৰী আৰু দেৰগাঁৱৰ বোৱাৰী, গাবলৈ লৈছোঁ নামনিৰ গোৱালপৰীয়া লোকগীত। গতিকে আশা কৰোঁ মোৰ কষ্টখিনিক আপোনালোকে নিজৰ জীয়াৰী, নিজৰ ঘৰৰ বোৱাৰী হিচাপে ল'ব। ধন্যবাদ। গীতটো হ'ল দুধ মিঠা দৈ মিঠা আৰু মিঠা ননি, এই গীতটি।